ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুওৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই হয় থ্ৰাইছ এম নাইবা থ্ৰাইছ এম প্লাছ ওৱান আৰ্হিৰ, য'ত এম এটা কোনোবা অখণ্ড সংখ্যা। আমি জানো যে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে এ ইকুৱেল বি কিউ প্লাছ আৰ, য'ত আৰ ইজ গ্ৰেটাৰ দেন ইকুৱেল জিৰ' এণ্ড লেছ দেন বি। ধৰা হ'ল এ এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা আৰু বি ইকুৱেল থ্ৰী। গতিকে এ ইকুৱেল থ্ৰাইছ কিউ প্লাছ আৰ, আৰ ইজ গ্ৰেটাৰ দেন ইকুৱেল জিৰ' এণ্ড লেছ দেন থ্ৰী, অৰ্থাৎ আৰ ইকুৱেল জিৰ' ওৱান টু থ্ৰী। যদি আৰ মান শূন্য ধৰোঁ তেন্তে এ ইকুৱেল থ্ৰাইছ কিউ হ'ব সমীকৰণ একৰ পৰা। যদি এ ইকুৱেল থ্ৰাইছ কিউ হয় তেন্তে এ স্কুৱাৰ হ'ব, এ স্কুৱাৰ ইজ ইকুৱেল থ্ৰাইছ কিউ হোল স্কুৱাৰ, অৰ্থাৎ নাইন কিউ স্কুৱাৰ। যদি আৰ ইকুৱেল ওৱান তেন্তে এ ইকুৱেল থ্ৰাইছ কিউ প্লাছ ওৱান। ইয়াক আমি বৰ্গ কৰিলে পাম এ স্কুৱাৰ ইজ ইকুৱেল থ্ৰাইছ কিউ প্লাছ ওৱান হোল স্কুৱাৰ, অৰ্থাৎ নাইন কিউ স্কুৱাৰ প্লাছ ছিক্স কিউ প্লাছ ওৱান। আৰ ইকুৱেল টু হ'লে এ ইকুৱেল থ্ৰাইছ কিউ প্লাছ টু, তেন্তে এ স্কুৱাৰ ইজ ইকুৱেল থ্ৰাইছ কিউ প্লাছ টু হোল স্কুৱাৰ ইজ ইকুৱেল নাইন কিউ স্কুৱাৰ প্লাছ টুৱেলভ কিউ প্লাছ ফ'ৰ। সমীকৰণ দুই, তিনি আৰু চাৰি। সমীকৰণ দুইৰ পৰা আমি পাম এ স্কুৱাৰ ইজ ইকুৱেল নাইন কিউ স্কুৱাৰ, আৰু ইয়াক আমি এনেদৰে লিখিব পাৰোঁ থ্ৰী ইনটু থ্ৰাইছ কিউ স্কুৱাৰ বা থ্ৰাইছ এম, য'ত এম ইজ ইকুৱেল থ্ৰাইছ কিউ স্কুৱাৰ। সমীকৰণ তিনিৰ পৰা আমি পাম এ স্কুৱাৰ ইজ ইকুৱেল নাইন কিউ স্কুৱাৰ প্লাছ ছিক্স কিউ প্লাছ ওৱান, থ্ৰী ইনটু কিউ স্কুৱাৰ প্লাছ টুৱাইছ কিউ প্লাছ ওৱান বা থ্ৰাইছ এম প্লাছ ওৱান, য'ত এম ইজ ইকুৱেল কিউ স্কুৱাৰ প্লাছ টুৱাইছ কিউ। আৰু সমীকৰণ চাৰিৰ পৰা এ স্কুৱাৰ ইজ ইকুৱেল নাইন কিউ স্কুৱাৰ প্লাছ টুৱেলভ কিউ প্লাছ ফ'ৰ, নাইন কিউ স্কুৱাৰ প্লাছ টুৱেলভ কিউ প্লাছ থ্ৰী প্লাছ ওৱান ইজ ইকুৱেল থ্ৰী ইনটু থ্ৰী কিউ স্কুৱাৰ প্লাছ ফ'ৰ কিউ প্লাছ ওৱান প্লাছ ওৱান বা থ্ৰাইছ এম প্লাছ ওৱান, য'ত এম এমৰ মান থ্ৰাইছ কিউ স্কুৱাৰ প্লাছ ফ'ৰ কিউ প্লাছ ওৱান। গতিকে আমি ক'ব পাৰোঁ যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই হয় থ্ৰাইছ এম নাইবা থ্ৰাইছ এম প্লাছ ওৱান আৰ্হি, য'ত এম যিকোনো অখণ্ড সংখ্যা।